বন্ধু বান্ধৱীসকল, মই মোৰ চেনেলটিলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে স্বাধীনতা দিৱস। আজিৰ দিনটোতে আমাৰ ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল। এইটো হৈছে 75তম, মানে আমি ব্ৰিটিছৰ পৰা স্বাধীন পোৱা আজি 75টা বছৰ অতিক্ৰম হ'ল আৰু এইবাৰ 75তম স্বাধীনতা দিৱস আমি উদযাপন কৰিছোঁ। সকলোকে মই মোৰ চেনেলৰ ফালৰ পৰা স্বাধীনতা দিৱসৰ অলেখ সুযোগ শুভকামনা জ্ঞাপন কৰিছোঁ। আমি যাতে স্বাধীনভাৱে জীয়াই থাকিব পাৰোঁ এইখন পৃথিৱীত, এইখন দেশত। কিন্তু আমি স্বাধীনতা দিৱস উদযাপন কৰোঁ ঠিকেই, কিন্তু আমি মানুহবোৰ স্বাধীন জানো? সদায় নাৰী হত্যা, নাৰী নিৰ্যাতন আৰু যে কত কি চলিয়েই থাকে, তাৰ মাজতো আমি স্বাধীনভাৱে জীয়াই থাকিবই লাগিব, সকলোৰে মৌলিক কৰ্তব্য নিজেই স্বাধীনচিতীয়াকৈ জীয়াই থাকিবৰ বাবে। কিন্তু এনেকুৱা কিছুমান ঠাই আছে, এনেকুৱা কিছুমান মানুহ আছে, সেইসকল লোক হয়তো এতিয়াও স্বাধীনভাৱে জীয়াই থাকিব পৰা নাই। গতিকে মোৰ সকলোলৈ আহ্বান যাতে সকলোৱে নিজে জীয়াই থাকিবলৈ শিকে আৰু জীয়াই থাকিবলৈও সকলোৱে তেওঁলোকক স্বাধীনতা দিয়ে, সকলোৱে নিজৰ মৌলিক অধিকাৰ নিজে পাওক আৰু স্বাধীন চিতীয়াকৈ এইখন অসমত, এইখন দেশত, এইখন পৃথিৱীত জীয়াই থাকক। আৰু আপোনালোকক এটা কথা জনাওঁ, মোৰ চেনেলটিৰ নাম আছিল SPD মস্তি আৰু মই ভাবিলোঁ মোৰ চেনেলটিৰ নামটো মই সলনি কৰিম আৰু সেয়েহে মই মোৰ চেনেলটিৰ নাম ৰাখিছোঁ বেবী ভইচ অফ ক্ৰিয়েটিভ। গতিকে আপোনালোকে ভাল পালে মই নামটো সলনি কৰাক লৈ যদি আপোনালোকৰ কিবা মন্তব্য আছে মোক কমেণ্ট কৰি জনাব। মই ভাবিলোঁ মোৰ চেনেলটিৰ নামটো সলনি কৰাটো উচিত, সেয়েহে মই মোৰ চেনেলটিৰ নাম SPD মস্তিৰ সলনি বেবী ভইচ অফ ক্ৰিয়েটিভ ৰাখিলোঁ। চ' আপোনালোকেও জনাব আপোনালোকে ভাল পাইছেনে বেয়া পাইছে। সম্পূৰ্ণকৈ ভিডিঅ'টি চোৱাৰ বাবে সকলোকে মই আকৌ এবাৰ